এইবাৰো অসমত মোদীৰ লহৰ। 2024তো মোদী মেজিকেই হ'ব মেইন ফেক্টৰ। মোদীৰ লহৰত গেৰুৱা নিচান উৰিব অসমত। মোদীৰ লহৰত তছনছ হ'ব বিৰোধী। নিউজ 18 মেগা অপিনিয়ন পোলত মোদী জাতুৰ ব্যাপক প্ৰভাৱ পৰিলক্ষিত হৈছে। এক কথাত বিজেপিৰ বিজয়ৰ বাবে যেন এতিয়াও অকলেই যথেষ্ট প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। অপিনিয়ন পোলত মোদীক লৈ সোধা হৈছিল কেইবাটাও প্ৰশ্ন। আটাইবোৰতে অংশগ্ৰহণকাৰীৰ অভূতপূৰ্ব সঁহাৰি লাভ কৰিছে প্ৰধানমন্ত্ৰী মোদীয়ে। কেৱল মোদীৰ বাবেই বিজেপিক ভোট দিবলৈ ৰাজি অধিকাংশ লোক। অসমত প্ৰাৰ্থী চাই নহয়, কেৱল মোদীৰ বাবেই বিজেপিক ভোট দিবলৈ ৰাজি 88% লোক। দেশত এই হাৰ 85%। বিগত 5 বছৰত মোদী আৰু কেন্দ্ৰীয় চৰকাৰৰ কামত কিমান সন্তুষ্ট? অসমত 88% লোকেই কম বেছি পৰিমাণে মোদীৰ কামত সন্তুষ্ট। সমগ্ৰ দেশত মোদীক লৈ সন্তুষ্ট 80% লোক। অসমত মোদী চৰকাৰৰ 6টা আঁচনিক লৈ কিমান সজাগ জনতা? পি এম কিষাণ সন্মান নিধিক লৈ সজাগ 64%, পি এম আৱাস যোজনাক লৈ সজাগ 66%, হৰ ঘৰ জল অভিযান জল জীৱন মিছনক লৈ সজাগ 69%, উজ্বলা যোজনা ৰন্ধন গেছক লৈ সজাগ 72%, জন ধন যোজনা বেংক একাউণ্টক লৈ সজাগ 60%, আয়ুষ্মান ভাৰতক লৈ সজাগ 68%, পি এম কিষাণ সন্মান নিধিত উপকৃত 60% হিতাধিকাৰী, পি এম আৱাস যোজনাত উপকৃত 56% হিতাধিকাৰী, হৰ ঘৰ জল অভিযানত উপকৃত 70% হিতাধিকাৰী, উজ্বলা যোজনা ৰন্ধন গেছত উপকৃত 70% হিতাধিকাৰী, জন ধন যোজনা বেংক একাউণ্টত উপকৃত 59% হিতাধিকাৰী, আয়ুষ্মান ভাৰত স্বাস্থ্য বীমাত উপকৃত 80% হিতাধিকাৰী। ইপিনে প্ৰধানমন্ত্ৰী হিচাপে এতিয়াও জনপ্ৰিয়তাৰ তুংগত আছে নৰেন্দ্ৰ মোদী। ৰাহুল গান্ধী আৰু নৰেন্দ্ৰ মোদীৰ তুলনাত্মক সমীক্ষাত পোহৰলৈ আহিছে এই তথ্য। নৰেন্দ্ৰ মোদী আৰু ৰাহুল গান্ধীৰ ভিতৰত বেছি সৎ কোন? অপিনিয়ন পোল মতে 77% মোদীক সৎ বুলি কৈছে আৰু 23% কৈছে ৰাহুল গান্ধী সৎ। নৰেন্দ্ৰ মোদী আৰু ৰাহুল গান্ধীৰ ভিতৰত বেছি পৰিশ্ৰমী কোন? 71% মোদীক পৰিশ্ৰমী বুলি কৈছে আৰু 29% কৈছে ৰাহুল গান্ধী পৰিশ্ৰমী। নৰেন্দ্ৰ মোদী আৰু ৰাহুল গান্ধীৰ ভিতৰত মোৰ দৰে লোকৰ কথা বেছি চিন্তা কৰে কোনে? 75% কৈছে নৰেন্দ্ৰ মোদীয়ে আৰু 25% কৈছে ৰাহুল গান্ধীয়ে। নৰেন্দ্ৰ মোদী আৰু ৰাহুল গান্ধীৰ ভিতৰত বেছি শক্তিশালী নেতা কোন? 75% কৈছে নৰেন্দ্ৰ মোদী বেছি শক্তিশালী আৰু 25% কৈছে ৰাহুল গান্ধী শক্তিশালী নেতা। নৰেন্দ্ৰ মোদী আৰু ৰাহুল গান্ধীৰ ভিতৰত ভাৰতক লৈ কোনজনৰ ভিছন আছে? 75% কৈছে ভাৰতক লৈ নৰেন্দ্ৰ মোদীৰ ভিছন আছে আৰু 25% কৈছে ৰাহুল গান্ধীৰ সপক্ষে। এই তথ্যৰ পৰা এটা কথা স্পষ্ট যে মোদী মেজিক এতিয়াও অব্যাহত আছে অসম তথা সমগ্ৰ দেশত। ইয়াৰ পৰা এইটোও প্ৰতীয়মান হয় যে অসমৰ প্ৰায় 75% লোকে মোদীকেই প্ৰধানমন্ত্ৰীৰূপে চাব বিচাৰে। উল্লেখযোগ্য যে অপিনিয়ন পোলত অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মায়ো লাভ কৰিছে ব্যাপক সঁহাৰি। অসমৰ শৰ্মা চৰকাৰেও এই সমীক্ষাত লাভ কৰিছে প্ৰশংসা। অপিনিয়ন পোল মতে অসমৰ মুখ্যমন্ত্ৰীৰ কামত কম বেছি পৰিমাণে 82% সন্তুষ্ট। ইয়াৰে অতি সন্তুষ্ট 53% আৰু কিছু সন্তুষ্ট 29%। একেদৰে শৰ্মা চৰকাৰৰ কাম কাজত সামগ্ৰিকভাৱে সন্তুষ্ট 84%, ইয়াৰে অতি সন্তুষ্ট 53% আৰু কিছু সন্তুষ্ট 31%। উল্লেখযোগ্য যে অসমৰ বিভিন্ন স্থানৰ মুঠ 3,333 গৰাকী লোকৰ মাজৰ পৰা এই অপিনিয়ন পোল গ্ৰহণ কৰা হৈছিল। নিউজ ডেস্ক, নিউজ 18, অসম নৰ্থ ইষ্ট।